হ্যালো ফ্রেন্ড, কি মজা অসমীয়া ইউটিউব চ্যানেলটিলৈ আপোনাক স্বাগতম। চ্যানেলটোলৈ প্ৰথমবাৰ আহিছে যদি চেনেলটো নিশ্চয়কৈ ছাবস্ক্রাইব কৰি লাইক কৰিব। হঠাৎ ছ'চিয়েল মিডিয়াত জনপ্ৰিয়তা অৰ্জন কৰি নিশাৰ ভিতৰতে ভাইৰেল হৈ পৰা নাগৰা নামৰ শিল্পী কৰিশ্মা নাথে বিতৰ্কৰ সৃষ্টি কৰিছিল, যাৰ ফলত সদৌ অসম নাগৰা নাম সংঘই শিল্পীগৰাকীক সংঘৰ পৰা বহিষ্কৃত কৰিছিল। কাৰণ এটাই, তেওঁ নাগৰা নামক বিকৃত কৰি পৰিৱেশন কৰিছিল। এই বিতৰ্কৰ বাবে কৰিশ্মা নাথে ছ'চিয়েল মিডিয়াৰ যোগে ক্ষমা খুজিছিল। তাৰপিছত গোটেই অসমখনত কৰিশ্মা নাথ ভাইৰেল হৈ পৰিল। অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে নাগৰা নাম পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰিলে। জনপ্ৰিয় নাগৰা নামৰ শিল্পীগৰাকীক নতুনকৈ চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই। পে পে গাৰ্ল খ্যাতক কৰিশ্মা নাথৰ বিৰুদ্ধে ইতিমধ্যে আছাম ছ'চিয়েল মিডিয়াত কৰিশ্মাৰ নামত ভুৱা পোষ্ট কৰি কৰিশ্মাক বদনাম কৰিলে। তাৰ বিৰুদ্ধে কৰিশ্মা আৰক্ষী চকীত গোচৰ ৰুজু কৰিলে। ইমানকৈ ঠিকেই আছিল। সৌসিদিনা সত্ৰ নগৰী মাজুলীত নাগৰা নাম পৰিৱেশন কৰিবলৈ গৈ সেই কৰিলে অন্য এক বিতৰ্কিত কাম। কৰিশ্মাই অসমীয়া স্বাভিমান গামোচাখনকে ভৰিৰে আঁতৰাই দিলে, যিটো কাৰ্য প্ৰতিগৰাকী অসমীয়াৰ বুকুত আঘাত দিলে। সেই কৰিশ্মা নাথ মুদাবাদ বুলিয়েই ক'ব লাগিব। কৰিশ্মা নাথৰ সেয়া একেই স্বীকাৰোক্তি, ভুল হৈছে। এনে ভুল কাম শিল্পী এগৰাকীয়ে কৰিব নোৱাৰে। কৰিশ্মাৰ একেখন নাটক ৰাইজ ক্ষমা কৰিব, কৰিশ্মাৰ প্ৰতিবাৰ বিতৰ্কৰ পিছত ক্ষমা খোজাটো স্বভাৱত পৰিণত হোৱাটোত নিশ্চয়কৈ অসমৰ ৰাইজে ক্ষমা কৰি দিয়ে। কিন্তু এইবেলি ক্ষমা কৰাৰ প্ৰশ্ন নিশ্চয়কৈ নাহে। সেয়েহে কৰিশ্মা নাথ মুদাবাদ, অসমীয়াৰ স্বাভিমান গামোচা যি সময়ত বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হৈছে, তেনে সময়ত এনে এক গৰিত অভিৱেশক বিতৰ্কিত কাৰ্য কোনোকালে ক্ষমাৰ যোগ্য নহয়। হেল্ল' ফ্ৰেণ্ড, কি মজা অসমীয়া ইউটিউব চেনেলটিলৈ আপোনাক স্বাগতম। চেনেলটোলৈ প্ৰথমবাৰ আহিছে যদি চেনেলটো নিশ্চয়কৈ ছাবস্ক্রাইব কৰি লাইক কৰিব। হঠাৎ ছ'চিয়েল মিডিয়াত জনপ্ৰিয়তা অৰ্জন কৰি নিশাৰ ভিতৰতে ভাইৰেল হৈ পৰা নাগৰা নামৰ শিল্পী কৰিশ্মা নাথে বিতৰ্কৰ সৃষ্টি কৰিছিল, যাৰ ফলত সদৌ অসম নাগৰা নাম সংঘই শিল্পীগৰাকীক সংঘৰ পৰা বহিষ্কৃত কৰিছিল। কাৰণ এটাই, তেওঁ নাগৰা নামক বিকৃত কৰি পৰিৱেশন কৰিছিল। এই বিতৰ্কৰ বাবে কৰিশ্মা নাথে ছ'চিয়েল মিডিয়াৰ যোগে ক্ষমা খুজিছিল। তাৰপিছত গোটেই অসমখনত কৰিশ্মা নাথ ভাইৰেল হৈ পৰিল। অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে নাগৰা নাম পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰিলে। জনপ্ৰিয় নাগৰা নামৰ শিল্পীগৰাকীক নতুনকৈ চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই। পে পে গাৰ্ল খ্যাতক কৰিশ্মা নাথৰ বিৰুদ্ধে ইতিমধ্যে আছাম ছ'চিয়েল মিডিয়াত কৰিশ্মাৰ নামত ভুৱা পোষ্ট কৰি কৰিশ্মাক বদনাম কৰিলে। তাৰ বিৰুদ্ধে কৰিশ্মা আৰক্ষী চকীত গোচৰ ৰুজু কৰিলে। ইমানকৈ ঠিকেই আছিল। সৌসিদিনা সত্ৰ নগৰী মাজুলীত নাগৰা নাম পৰিৱেশন কৰিবলৈ গৈ সেই কৰিলে অন্য এক বিতৰ্কিত কাম। কৰিশ্মাই অসমীয়া স্বাভিমান গামোচাখনকে ভৰিৰে আঁতৰাই দিলে, যিটো কাৰ্য প্ৰতিগৰাকী অসমীয়াৰ বুকুত আঘাত দিলে। সেয়ে কৰিশ্মা নাথ মুদাবাদ বুলিয়েই ক'ব লাগিব। কৰিশ্মা নাথৰ সেয়া একেই স্বীকাৰোক্তি, ভুল হৈছে। এনে ভুল কাম শিল্পী এগৰাকীয়ে কৰিব নোৱাৰে। কৰিশ্মাৰ একেখন নাটক ৰাইজ ক্ষমা কৰিব, কৰিশ্মাৰ প্ৰতিবাৰ বিতৰ্কৰ পিছত ক্ষমা খোজাটো স্বভাৱত পৰিণত হোৱাটোত নিশ্চয়কৈ অসমৰ ৰাইজে ক্ষমা কৰি দিয়ে। কিন্তু এইবেলি ক্ষমা কৰাৰ প্ৰশ্ন নিশ্চয়কৈ নাহে। সেয়েহে কৰিশ্মা নাথ মুদাবাদ, অসমীয়াৰ স্বাভিমান গামোচা যি সময়ত বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হৈছে, তেনে সময়ত এনে এক গৰিত অভিৱেশক বিতৰ্কিত কাৰ্য কোনোকালে ক্ষমাৰ যোগ্য নহয়।